ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান জীৱ জন্তু আৰু গছ গছনিৰে প্ৰকৃতিৰ ৰম্যভূমি হৈ পৰিছে ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান। ৰাইমনাৰ প্ৰধান আকৰ্ষণ সোণালী বান্দৰে পৰ্যটকক হাতবাউলি দি মাতিছে। কেৱল সোণালী বান্দৰেই নহয়, ৰাইমনাত আছে বৃহৎ এছিয়ান হাতী, ঢেকীয়াপতীয়া বাঘ, গোধা পটকী বাঘ, নাহৰ পটকী বাঘ, বনৰীয়া মহ, মেথুন, চাৰি প্ৰকাৰৰ হৰিণ আৰু বিবিধ প্ৰজাতিৰ বান্দৰ। ইয়াৰ উপৰিও ৰাইমনাত আছে ধনেশকে ধৰি প্ৰায় 170টা প্ৰজাতিৰ বিবিধ চৰাই। দুশ প্ৰজাতিৰ নানাৰঙী পখিলা, প্ৰায় 500 প্ৰজাতিৰ ভিন ভিন উদ্ভিদ, কেইবাটাও প্ৰজাতিৰ অৰ্কিড। কোকৰাঝাৰৰ ৰিপু সংৰক্ষিত বনাঞ্চলৰ উত্তৰ অংশ আৰু কচুগাঁও সংৰক্ষিত বনাঞ্চলখনক লৈ গঠিত 422 বৰ্গ কিলোমিটাৰ জোৰা অসমৰ ষষ্ঠ ৰাষ্ট্ৰীয় উদ্যানখন হৈছে ৰাইমনাৰ ৰাষ্ট্ৰীয় উদ্যান। মানস ৰাষ্ট্ৰীয় উদ্যানৰ পৰা আৰম্ভ কৰি ভূটানৰ অভয়াৰণ্য আৰু ৰাষ্ট্ৰীয় উদ্যানক সামৰি চিৰাং ৰিপু সংৰক্ষিত অঞ্চললৈকে মুঠ 6টা সংৰক্ষিত অঞ্চলক সামৰি ৰাইমনাৰ ৰাষ্ট্ৰীয় উদ্যানে গঠন কৰিছে এটা বৃহৎ বন্যপ্ৰাণী কৰিডৰ। ৰাইমনাই অসমৰ পৰ্যটন উদ্যোগৰ বাবে মুকলি কৰি দিছে এখন নতুন দুৱাৰ। অসমৰ পৰ্যটন বিভাগে ৰাইমনাৰ জৈৱ বৈচিত্ৰ্যৰে গঢ়ি তুলিব পাৰে পৰ্যটকৰ আকৰ্ষণৰ নতুন ক্ষেত্ৰ। ৰাইমনাৰ ৰাষ্ট্ৰীয় উদ্যানৰ পৰা শহীদুল হক, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান জীৱ জন্তু আৰু গছ গছনিৰে প্ৰকৃতিৰ ৰম্যভূমি হৈ পৰিছে ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান। ৰাইমনাৰ প্ৰধান আকৰ্ষণ সোণালী বান্দৰে পৰ্যটকক হাতবাউলি দি মাতিছে। কেৱল সোণালী বান্দৰেই নহয়, ৰাইমনাত আছে বৃহৎ এছিয়ান হাতী, ঢেকীয়াপতীয়া বাঘ, গোধা পটকী বাঘ, নাহৰ পটকী বাঘ, বনৰীয়া মহ, মেথুন, চাৰি প্ৰকাৰৰ হৰিণ আৰু বিবিধ প্ৰজাতিৰ বান্দৰ। ইয়াৰ উপৰিও ৰাইমনাত আছে ধনেশকে ধৰি প্ৰায় 170টা প্ৰজাতিৰ বিবিধ চৰাই। দুশ প্ৰজাতিৰ নানাৰঙী পখিলা, প্ৰায় 500 প্ৰজাতিৰ ভিন ভিন উদ্ভিদ, কেইবাটাও প্ৰজাতিৰ অৰ্কিড। কোকৰাঝাৰৰ ৰিপু সংৰক্ষিত বনাঞ্চলৰ উত্তৰ অংশ আৰু কচুগাঁও সংৰক্ষিত বনাঞ্চলখনক লৈ গঠিত 422 বৰ্গ কিলোমিটাৰ জোৰা অসমৰ ষষ্ঠ ৰাষ্ট্ৰীয় উদ্যানখন হৈছে ৰাইমনাৰ ৰাষ্ট্ৰীয় উদ্যান। মানস ৰাষ্ট্ৰীয় উদ্যানৰ পৰা আৰম্ভ কৰি ভূটানৰ অভয়াৰণ্য আৰু ৰাষ্ট্ৰীয় উদ্যানক সামৰি চিৰাং ৰিপু সংৰক্ষিত অঞ্চললৈকে মুঠ 6টা সংৰক্ষিত অঞ্চলক সামৰি ৰাইমনাৰ ৰাষ্ট্ৰীয় উদ্যানে গঠন কৰিছে এটা বৃহৎ বন্যপ্ৰাণী কৰিডৰ। ৰাইমনাই অসমৰ পৰ্যটন উদ্যোগৰ বাবে মুকলি কৰি দিছে এখন নতুন দুৱাৰ। অসমৰ পৰ্যটন বিভাগে ৰাইমনাৰ জৈৱ বৈচিত্ৰ্যৰে গঢ়ি তুলিব পাৰে পৰ্যটকৰ আকৰ্ষণৰ নতুন ক্ষেত্ৰ। ৰাইমনাৰ ৰাষ্ট্ৰীয় উদ্যানৰ পৰা শহীদুল হক, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।